নমস্কাৰ মই প্ৰিন্ট আছোঁ এটা জৰুৰী খবৰ লৈ আহিছোঁ আপুনি ৰাজপথত বাহনখন উলিওৱাৰ পূৰ্বে 10 বাৰ চিন্তা কৰক কাৰণ কেনেবাকৈ যদি আপুনি ট্ৰেফিক আইন ভংগ কৰিছে পুলিচে আহি আপোনাৰ পৰা জৰিমনা বিহিবলৈ নাহে বা পুলিচে আপোনাক ধৰিবলৈ নাহে আপোনাৰ ফটো তোলা হ'ব সিসি কেমেৰা এতিয়া এক্টিভ কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু সেই সিসিটিভিত যদি কেনেবাকৈ আপোনাৰ ফটো তুলিছে আৰু আপুনি যদি ট্ৰেফিক আইন ভংগ কৰা বুলি ধৰা পৰিছে তেনেহলে ই চালান কাটিব আপোনালৈ এটা মেছেজ আহিব আৰু আপোনাৰ একাউণ্টৰ পৰা লগে লগে টকা ডিডাক্ট হৈ যাব হয় আপুনি ঠিকেই শুনিছে আপুনি এতিয়া বাহনখন কেনেধৰণে চলাব লাগিব ট্রেফিক আইনবোৰ কেনেকুৱা সকলোবোৰ আপুনি জানি লওক কিমান স্পীডত আপুনি চলাব কোন পথত কিমান স্পীড লিমিট দিয়া হৈছে আপুনি যদি দুচকীয়া বাহন চলাইছে তেনেহলে হেলমেট পৰিধান কৰি আহক আৰু ভাল হেলমেট পিন্ধিছে নে নাই সেইটো এটা ডাঙৰ কথা আৰু চাৰিচকীয়া বাহনৰ ক্ষেত্ৰতো আছে কিছুমান নিয়ম গতিকে সকলো নিয়ম মানি চলিব লাগিব আপুনি আপুনি গম নোপোৱাকৈয়ে আপোনালৈ যাব ই চালান আপোনালৈ এটা মেছেজ আহিব এই টেক্সট মেছেজটোৰ পাছতেই ডিডাক্ট হ'ব আপোনাৰ টকা একাউণ্টৰ পৰা হেলমেট পৰিধান নকৰাকৈ বাইক চলালে আপুনি বিপদত পৰিব বাতিল হ'ব লাইচেন্স আৰ চি পৰ্যন্ত লাইচেন্স বাতিল কৰা হ'ব ইতিমধ্যে সকলোবোৰ অনলাইনৰ জৰিয়তে চলি আছে পুলিচে আপোনাক হাতেলুতে ধৰিবলৈ নাহে সকলোবোৰ অনলাইনতে হৈ যাব কেৱল এয়াই নহয় নিয়ম ভংগ কৰাৰ ফটো প্ৰকাশ পাব বাতৰিত নিউজ পেপাৰত প্ৰকাশ পাব আমাৰ বাতৰিটো হয়তো প্ৰকাশ পাব আপুনি যদি নিয়ম ভংগ কৰে চি চি টিভি কেমেৰাত বন্দী হৈ থাকে নিয়ম ভংগ কৰা চালকৰ দৃশ্য আৰু সেই দৃশ্যবোৰ কি কৰিব আৰক্ষীয়ে ভাইৰেল কৰি দিব নিয়ম ভংগ কৰি কোনো শাৰী যাব নোৱাৰিব আপুনি বাইকখন চলোৱাৰ সময়ত বা গাড়ীখন চলোৱাৰ সময়ত কি কি নিয়ম মানি চলিব লাগিব সেয়া ভালদৰে জানি লওক নহ'লে 10,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব আপুনি যিসকলে চাৰিচকীয়া বাহন চলায় তেওঁলোকে কি কৰিব লাগিব চাওক ছিট বেল্ট পৰিধান কৰিব লাগিব ছিট বেল্ট পৰিধান নকৰা চালকক জৰিমনা বিহা হ'ব আনকি চালকগৰাকীয়ে যে ছিট বেল্ট পৰিধান কৰিব লাগে তেনেকুৱা নহয় চালকৰ ছিটৰ কাষত থকাগৰাকীয়েও পৰিধান কৰিব লাগিব আনকি পাছফালে বহাকেইগৰাকীয়েও পৰিধান কৰিব লাগিব ছিট বেল্ট কোন সময়ত কিদৰে নিয়ম ভংগ কৰিছিল সকলোবোৰ দৃশ্যাংশবন্দী হ'ব চি চি টিভি কেমেৰাত ক্লজ চাৰ্কিট কেমেৰা যিবোৰ বিকল হৈ আছিল ৰাজ্যৰ বিভিন্ন প্ৰান্তত সেই কেমেৰাবোৰ এতিয়া সক্ৰিয় কৰা হৈছে সকলো কথা প্ৰকাশ কৰিছে বৰ্তমান আৰক্ষীয়ে আৰক্ষীয়ে কৈছে যে এতিয়া চি চি কেমেৰা সম্পূৰ্ণৰূপে সক্ৰিয় কৰা হ'ব ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিশেষকৈ ৰাষ্ট্ৰীয় ঘাইপথবোৰত চি চি কেমেৰা এতিয়া যথেষ্ট এক্টিভ থাকিব গতিকে সাৱধান আপুনি যদি কেনেবাকৈ হাইৱেত গৈছে আপুনি সাৱধানতাৰে গাড়ী চলাব লাগিব আপুনি 10 বাৰ চিন্তা কৰিব লাগিব যে বাইকখন আপুনি কিমান স্পীডত চলাইছে বা আপোনাৰ গাড়ীখন কিমান স্পীডত চলাইছে সকলোৱে জানে সকলো পথত এটা নিৰ্দিষ্ট স্পীড লিমিট থাকে আৰু সেই স্পীড লিমিট যদি কেনেবাকৈ ক্ৰছ কৰিছে লগে লগে 10,000 টকাৰ জৰিমনা ভৰি আপোনালৈ এটা ই চালান আহি যাব আনকি সেয়াই নহয় টকা দি সাৰি যাম বুলি ভাবিলে নহ'ব আপোনাৰ লাইচেন্স বাতিল কৰিব আপোনাৰ আৰ চি পৰ্যন্ত বাতিল হ'ব গতিকে সাৱধান হওক যিসকলে গাড়ী চলাই থাকে অনবৰতে যিসকলে বাইক চলাই থাকে অনবৰতে যিসকলে বাহন লৈ ঘূৰি ফুৰে তেওঁলোকে অন্ততঃ এইকেইটা কথা মনত ৰাখক যে কেনেবাকৈ এটাও যদি আপোনাৰ ভুল হয় কিবা কাৰণত যদি আপোনাৰ দৌৰা দৌৰি হৈছে বুলি আপুনি স্পীডত যাব বিচাৰে স্পীড লিমিট যদি ক্ৰছ কৰি দিলে লগে লগে 10,000 টকাৰ ই চালান আহি যাব আনকি আপোনাৰ লাইচেন্স বাতিল হ'ব আৰ চি পৰ্যন্ত বাতিল হ'ব গতিকে আপুনি সাৱধানতা অৱলম্বন কৰিব লাগিব যিসকলে বাইক চলায় তেওঁলোকে যদি কেনেবাকৈ হেলমেট পাহৰি আহে তেনেকুৱা হ'লে নহ'ব আপুনি যদি হিৰগিৰি দেখুৱাই হেলমেট নিপিন্ধাকৈ বাইক চলাই যায় লগে লগে আপোনালৈ ই চালান আহিব 1,000 টকা জানে হেলমেট পৰিধান নকৰাকৈ বাইক চলালে 1,000 টকা কিন্তু আপুনি যদি স্পীড লিমিট ক্ৰছ কৰে তেনেহ'লে 10,000 টকা আপুনি জৰিমনা ভৰিব লাগিব আৰু যিসকলে চাৰিচকীয়া বাহন চলায় আৰু তেওঁলোকে যদি ছিট বেল্ট পৰিধান নকৰে কাণত যদি মোবাইল ফোনটো লগাই আহিছে তেনেহ'লে তেওঁলোকৰ জৰিমনাৰ আৰু টকা বাঢ়িব আৰু আপোনালৈ এটা টেক্সট মেছেজ আহিব মোবাইলত যিটো নাম্বাৰ আপোনাৰ থাকিব সেই নাম্বাৰটোত এটা টেক্সট মেছেজ আহিব আৰু ইয়াৰ পাছতে কি হ'ব আপোনাৰ একাউণ্টত থকা টকা ডিডাক্ট হ'ব আপোনাৰ একাউণ্টত ধৰক 10,000 টকা নাই তেতিয়া কি হ'ব 10,000 মাইনাছ হৈ থাকিব সেইটো একাউণ্টত আপুনি যেতিয়াই তাত টকা থ'ব বা আপোনাৰ সেই একাউণ্টত টকা সোমাব লগে লগে কি হ'ব মাইনাছ হ'ব সেই 10,000 টকাটো আৰু এইধৰণে এতিয়া প্ৰকাশ কৰিছে বৰপেটা আৰক্ষীয়ে এইবোৰ ফটো চাওক কোন সময়ত কোনখন বাইক কেনেকৈ গৈছিল কোন কোন গৈছিল কেনেকৈ বাইক চলাইছে হেলমেট নিপিন্ধাকৈ কেনেকৈ তেওঁলোক উঠি গৈছে এইবোৰ সঁচা ফটো চাওক যোৱা কেইদিনমানৰ ফটো এয়া এইদৰে প্ৰকাশ কৰিছে আৰক্ষীয়ে এয়া বৰপেটা আৰক্ষীয়ে প্ৰকাশ কৰা কেইখনমান ফটো এই মুহূৰ্তত আমি দেখুৱাইছোঁ আনকি আৰক্ষীয়ে পোষ্ট কৰিছে ছ'চিয়েল মিডিয়াত লিখি দিছে যে তেওঁলোকে এনেধৰণে ট্ৰেফিক আইন ভংগ কৰিছে ছিগনেল ভাঙিছে কোনোবাই কোনোবাই হেলমেট পিন্ধা নাই হেলমেট হাতত লৈ গৈছে চুলি বেয়া হ'ব বুলি আৰু কোনোবাই হয়তো স্পীড লিমিট ক্ৰছ কৰিছে বিভিন্ন ধৰণৰ ট্ৰেফিক আইন ভংগকাৰী আৰু তেওঁলোকৰ ফটোবোৰ প্ৰকাশ কৰি দিছে আৰক্ষীয়ে কেৱল এয়া বৰপেটাত নহয় সকলোতে এনেধৰণৰ এতিয়া কৰা হ'ব আৰক্ষী এক্টিভ হৈছে চি চি টিভি কেমেৰা বিভিন্ন প্ৰান্তত এতিয়া এনেধৰণে আপোনাৰ ফটো তুলিব চি চি কেমেৰাই
গটিকে নাভাবিব যে পুলিশ নাই স্পিডত উলাই গুছি যাও কিন্তু পুলিশ না থাকিলে কি হবো গোপনভাবে সিসি ক্যামেরা জতে জতে সংস্থাপন করা হয়েছে এটা করবাত গছতো সিসি ক্যামেরা লগাই থব পারে করবাত লাইটর পোস্টতো সিসি ক্যামেরা লগাই থব পারে ব্রিজৰ খুঁটাতো সিসি ক্যামেরা লগাই থব পারে আনকি কারবার ঘরৰ দেওয়ালতো সিসি ক্যামেরা লাগি থাকিব পারে আপুনি গম নোপোৱা কৰে আগৰ দৰে এতিয়া স্ট্রিট লাইটতে সিসি ক্যামেরা লাগি থাকিব বুলি আপুনি না ভাবিব আৰক্ষী এটা টেঙৰ হৈছে আপোনাক ধৰিবলৈ আৰক্ষী নিজে নিজে নাহে এনে ধৰণে সিসি ক্যামেরা লগাব আৰু কেনেবাকৈ আপুনি ট্ৰেফিক আইন ভংগ কৰা বুলি সিসি ক্যামেরায় যেতিয়া ফটো তুলি দিব লগে লগে আৰক্ষী ইছালান এটা ধুনীয়া এটা মেছেজ আপোনালৈ পঠাব আৰু সেই মেছেজটো পোৱাৰ পাছত কি হ'ব আপোনাৰ একাউণ্টৰ পৰা টকা ডিডাক্ট হ'ব 10000 টকা যদি আপোনাৰ একাউণ্টত আছে লগে লগে সেই 10000 টকা কাটি ল'ব আৰু যদি নাই তেনেহলে আপোনাৰ একাউণ্টটো মাইনাছ লাগি থাকিব পৰৱৰ্তী সময়ত সেই একাউণ্টত যেতিয়া টকা সোমাব তেতিয়া লগে লগে সেই টকা আঁতৰি যাব আপুনি হয়তো গম পাইছে যে মই কি কৈ আছো সকলো প্ৰকাশ কৰিছে বৰ্তমান আৰক্ষী আৰক্ষী উল্লেখ কৰিছে এতিয়া কঠোৰ হব আৰক্ষী বিভিন্ন প্ৰান্তত সিসি ক্যামেরা এক্টিভ কৰা হৈছে আৰক্ষী এক্টিভ হৈছে হেলমেট পৰিধান নকৰাকৈ বাইক চলালে বিপদ অনিবাৰ্য নিয়ম ভংগ কৰা বাইক আৰক্ষীৰ ফটো আৰক্ষীয়ে প্ৰকাশ কৰিছে আনকি যিসকলে চাৰিচকীয়া বাহন চলায় তেওঁলোকেও সাৱধানতা অৱলম্বন কৰিব লাগিব ফোন লৈ অন্ততঃ বাইক বা গাড়ী নচলাব কাৰণ ফোন লৈ বাহন চলোৱাটো এটা যিহেতু ট্ৰেফিক আইন ভংগ সেয়া সকলোৱে জানে গতিকে আপোনাৰ লাইচেন্স আৰচি বাতিল হোৱাটো যদি আপুনি বিচৰা নাই আপোনাৰ একাউণ্টৰ পৰা 10000 কটাটো যদি বিচৰা নাই সাৱধানতা অৱলম্বন কৰক ট্ৰেফিক আইন মানি চলক যিসকল লোকে ভাবিছে যে পুলিচ নাথাকিলে স্পীডত পাৰ হৈ ওলাই যাব পাৰিম হাৰি যাম বুলি ভাবিছে তেওঁলোকৰ বাবে এই খবৰটো যে সিসি ক্যামেৰা এতিয়া য'তে ত'তে সংলগ্ন কৰা হ'ব এক্টিভ কৰা হৈছে সিসি ক্যামেৰা সকলোৱে হয়তো ভাবিছিল যে ক্লোজ চাৰ্কিট কেমেৰাবোৰ বিকল হৈ থাকে আগৰ দৰে ষ্ট্ৰীট লাইটতে যে আপোনাৰ সিসি ক্যামেৰা থাকিব তেনেকুৱা নহয় এতিয়া গোপনভাৱে সিসি ক্যামেৰা সংলগ্ন কৰা হ'ব বিভিন্ন প্ৰান্তত আৰু সেই সিসি ক্যামেৰাত যেতিয়া আপুনি ধৰা পৰিব যে ট্ৰেফিক আইন আপুনি ভংগ কৰিছে লগে লগে আপোনালৈ এটা মেছেজ যাব আৰু সেই মেছেজটো পোৱাৰ পাছত আপুনি কি কৰিব লাগিব আপুনি জানিছে আপুনি টকা দিব নালাগে নিজে আপোনাৰ একাউণ্টৰ পৰা ডিডাক্ট হৈ যাব 10000 টকা জৰিমানা ভৰাৰ পৰা যদি বাচিব বিচাৰিছে তেনেহলে ট্ৰেফিক আইন ভংগ নকৰিব আৰু হেলমেট পৰিধান নকৰাকৈ বাইক চলালে যিহেতু বিপদ অনিবাৰ্য সকলোৱে জানে এই কথা নিয়ম ভংগ কৰা বাইক আৰক্ষীৰ ফটো ইতিমধ্যে আৰক্ষীয়ে প্ৰকাশ কৰিছে আৰু যিসকল লোকে চাৰিচকীয়া বাহন চলায় তেওঁলোকৰ বাবেও এইটো জৰুৰী খবৰ যে যিসকলে চাৰিচকীয়া বাহন চলায় তেওঁলোকে ভংগ কৰিব নালাগিব কোনো ধৰণৰ ট্ৰেফিক আইন বিশেষকৈ স্পীড লিমিট ক্ৰছ কৰিব নালাগিব তেওঁলোকে ছিট বেল্ট পৰিধান নকৰাকৈ গাড়ী চলালে জৰিমানা ভৰিব লাগিব সমান্তৰালকৈ ফোনত যদি তেওঁলোক ব্যস্ত হৈ গৈ আছে ফোনটো কাণত লৈ যদি দেখিছে ফোন লৈ যদি আপুনি গাড়ী চলাই আছে তেনেহ'লেও কিন্তু 10000 টকা আপুনি দিব লাগিব আৰু কেৱল এয়াই নহয় ফটো প্ৰকাশ পাব আপোনাৰ সমান্তৰালকৈ চিচি কেমেৰাত যদি আপোনাৰ নিয়ম ভংগৰ দৃশ্যবন্দী হৈছে তেনেহ'লে আপোনালৈ এটা টেক্সট মেছেজ যাব আৰু সেই মেছেজটো পোৱাৰ পাছত আপোনাৰ একাউণ্টৰ পৰা ডিডাক্ট হ'ব 10000 টকা গতিকে সাৱধান হওক সকলোৱে ট্ৰেফিক আইন মানি চলাটো অনিবাৰ্য ইতিমধ্যে ডিজিপিগৰাকীয়ে নিৰ্দেশ দিছিল আৰু ইয়াৰ পাছত দেখা গৈছিল সমগ্ৰ ৰাজ্যজুৰি পৰিবহণ বিভাগৰ তৰফৰ পৰা ইথনৰ পিছত সিখন এছঅপি জাৰি কৰা হৈছিল যে বাট পথত কেনেধৰণে গাড়ীবোৰ চলাব কোনটো পথত কিমান স্পীড লিমিট কেনেধৰণে চলাব লাগিব কাজিৰঙাৰ পথছোৱাত যিটো স্পীড লিমিট কম সকলোৱে জানে গধুৰ বাহনৰ ক্ষেত্ৰত স্পীড লিমিট দিয়া আছে বাইকৰ ক্ষেত্ৰত স্পীড লিমিট দিয়া আছে চাৰিচকীয়া বাহনৰ ব্যক্তিগত বাহনৰ ক্ষেত্ৰত স্পীড লিমিট দিয়া আছে আৰু সমান্তৰালকৈ পৰিবহণ বিভাগৰ তৰফৰ পৰা যিবোৰ নিয়ম বান্ধি দিয়া হৈছে সেই নিয়মবোৰ যদি আপুনি উলংঘা কৰিছে তেনেহ'লে বিপদ আপোনাৰ অনিবাৰ্য গতিকে যিসকলে অনবৰতে নিজৰ বাহন লৈ ঘূৰি ফুৰে যিসকলে নিতৌ কাৰ্যালয়লৈ যাওক বা নিজৰ কামলৈ যেতিয়া ওলাই যাওঁতে নিজৰ বাইকখন লৈ যায় বা নিজৰ গাড়ীখন লৈ ওলাই যায় তেওঁলোকে অন্ততঃ এইখিনি কথা মনত ৰাখিব লাগিব যে তেওঁলোকৰ লগত লাইচেন্স আছেনে নাই তেওঁলোকে হেলমেট লৈ ওলাই গৈছেনে নাই তেওঁলোকে চাৰিচকীয়া বাহন চলোৱা কেইজনে ছিট বেল্ট পৰিধান কৰিছেনে নাই ফোনটো কাণত লগাব লগা হৈছে নেকি যিমানে জৰুৰী ফোন নহওক কিয় এটা ব্লুটুথ বা হেডফোন আপুনি লগত ৰাখিব যাতে আপোনাৰ কোনো অসুবিধা নহয় কিন্তু এখন হাতেৰে যদি আপুনি ফোনটো কাণত লৈ যোৱা দেখা পায় তেনেহ'লে চিচি কেমেৰাই লগে লগে আপোনাক ফটো তুলিব আৰু তাৰ পাছতে আৰক্ষীয়ে কি কৰিব ধুনীয়াকৈ আপোনাৰ নাম্বাৰ প্লেটটো দেখা পাব আৰু আপোনালৈ এটা মেছেজ পঠিয়াই দিব আৰু সেই মেছেজটো পোৱাৰ পাছত কি হ'ব গমেই পাইছে আপোনাৰ একাউণ্টৰ পৰা
টকা ডিডাক্ট হৈ যাব নিজে নিজে আপোনাৰ একাউণ্টত যদি 10000 টকা আছে তেনহলে লগে লগে কাটি দিব আৰু যদি নাই তেনহলে আপোনাৰ একাউণ্টটো মাইনাস লাগিব নিশ্চিতভাৱে এনে ধৰণৰ খোৱাটো কোনেও নিবিচাৰে গতিকে সকলো সাৱধানতা অৱলম্বন কৰাটো জৰুৰী যি হকলে ট্ৰেফিক আইন ভালদৰে মনা নাছিল তেওঁলোকে অন্ততঃ আজিৰ পৰা মানিবলৈ চেষ্টা কৰক কাৰণ ক্লোজ সার্কিট কেমেৰা যিবোৰ বিকল হৈ আছে সেইবোৰ ঠিক কৰা হৈছে বিভিন্ন প্ৰান্তত বৰ্তমান গোপনভাৱে কেমেৰা স্থাপন কৰা হৈছে আপোনাৰ ফটো যতটো তুলিব পাৰে ট্ৰেফিক আইন ভংগ কৰাৰ লগে লগে আপুনিও সিসি কেমেৰাত বন্দী হ'ব পাৰে আৰু আৰক্ষীয়ে আপোনালৈ এটা ধুনীয়া মেছেজ যাতে পঠিয়াই নিদিয়ে তাৰ বাবে আপুনি সাৱধানতা অৱলম্বন কৰিব লাগিব কেৱল টকা দিলেই হাৰি যাব তেনেকুৱা নহয় লাইচেন্স আৰু আৰ চি বাতিল হ'ব যিসকলৰ টকা আছে তেওঁলোকে হয়তো ভাবিছে হ'ব 10000 টকা দি দিম কিন্তু আপোনাৰ যে লাইচেন্স বাতিল হ'ব আৰ চি বাতিল হ'ব তাৰ পিছত কি কৰিব নিশ্চিতভাৱে সকলোৱে এয়া হোৱাটো নিবিচাৰে গতিকে সকলোৱে সাৱধানতা অৱলম্বন কৰক এই ক্ষেত্ৰত চি চি কেমেৰাৰ পৰা বাচিবলৈ সকলোৱে এটাই উপায় সেয়া হৈছে ট্ৰেফিক আইন মানি চলা ট্ৰেফিক ৰুলছ এণ্ড ৰেগুলেশ্যনছ ব্ৰেক কেতিয়াও নকৰিব কাৰণ য'তে ত'তে এতিয়া চি চি কেমেৰা এক্টিভ কৰা হৈছে সমগ্ৰ ৰাজ্যত বিশেষকৈ হাইৱেবোৰত এতিয়া ক্লোজ চাৰ্কিট কেমেৰা এক্টিভ কৰা হৈছে যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত দুৰ্ঘটনা ইমান বেছি বৃদ্ধি পাইছে দুৰ্ভাগ্যজনক বিষয় এইটোৱেই যে সমগ্ৰ ভাৰতবৰ্ষত 70% মৃত্যু কেৱল দুৰ্ঘটনাৰ বাবে হয় আৰু তাৰ মূল কাৰণ হৈছে ট্ৰেফিক আইন ভংগ বিশেষকৈ স্পীড লিমিট ক্ৰছ কৰাৰ ফলত বহু দুৰ্ঘটনা সংঘটিত হৈছে বা সুৰাপান কৰি গাড়ী চলোৱাৰ বাবে বহু দুৰ্ঘটনা সংঘটিত হৈছে চি চি কেমেৰাত হয়তো নোলাব যে আপুনি সুৰাপান কৰি আহিছে নে নাই কিন্তু আপোনাৰ চাল চলন দেখিলে অলপমানটো গম পোৱা যাব বা আপুনি যদি স্পীড লিমিট ক্ৰছ কৰিছে সেইটোতো এটা ট্ৰেফিক আইন ভংগ হ'ব গতিকে এই ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব লাগিব দুচকীয়া বাহনৰ ক্ষেত্ৰত হেলমেট পৰিধান মাষ্ট লগতে স্পীড লিমিট ক্ৰছ কৰিব নালাগিব চাৰিচকীয়া বাহনৰ ক্ষেত্ৰত হৈছে তেওঁলোকে মানি চলিব লাগিব কিছুমান নিয়ম সেয়া হৈছে তেওঁলোকে স্পীড লিমিট ক্ৰছ কৰিব নালাগিব আৰু ছিট বেল্ট পৰিধান কৰিবই লাগিব আৰু মোবাইল ফোন কাণত লৈ কেতিয়াও গাড়ী নচলাব দেখুৱাইছোঁ ক্লোজ চাৰ্কিট কেমেৰাত বন্দী হোৱা এই ফটোবোৰ দেখি আপুনি হয়তো গম পাইছে ইয়াৰ মাজত আপুনিও থাকিব পাৰে আপোনাৰ বাইকখনো থাকিব পাৰে আপুনি যদি পত্নীক লগত লৈ বজাৰ কৰিবলৈ গৈছিল আৰু পত্নীৰ মূৰত হেলমেটটো নাই আপুনিও যদি হেলমেট পিন্ধা নাই হিৰোগিৰি দেখুৱাই যদি আপুনি এইধৰণে গৈছিল তেনেহ'লে আপোনালৈ এটা ধুনীয়া মেছেজ আহিব আৰু সেই মেছেজটোৰ পাছত আপুনি চালান কাটিবলৈ সাজু হৈ থাকক আৰু কেৱল টকা দিলেই বাচি যাব তেনেকুৱা নহয় লাইচেন্স আৰু আৰ চি পৰ্যন্ত বাতিল হ'ব পাৰে আপোনাৰ নিয়ম ভংগ কৰাৰ লগে লগে আপোনাৰ ফটো প্ৰকাশ পাব নিশ্চিতভাৱে আপুনি যথেষ্ট সন্মানহানি আপোনাৰ হ'ব এই ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাতকৈ অন্য উপায় কিন্তু নাই নিয়ম ভংগ কৰি কোনো সাৰি যাব নোৱাৰিব বৰ্তমান কঠোৰ হৈছে আৰক্ষী আৰক্ষী কঠোৰ হোৱাৰ পাছতেই এইধৰণে এতিয়া বিশেষ ব্যৱস্থাবোৰ গ্ৰহণ কৰা হৈছে সকলো পথতেই আৰক্ষী সাজু হৈ থাকিব নোৱাৰে আৰু যাৰ ফলত এতিয়া আৰক্ষীৰ ৰূপত থাকিব চি চি কেমেৰা আৰু চি চি কেমেৰা ক'ত ক'ত আছে আপুনি ধৰিবও নোৱাৰিব ক্লোজ চাৰ্কিট কেমেৰা য'তে ত'তে এতিয়া সংগোপনে ৰখা হৈছে বিশেষকৈ হাইৱেবোৰত আপুনি সাৰি যাব নোৱাৰিব গতিকে কোন সময়ত কিদৰে আপুনি নিয়ম ভংগ কৰিছিল সকলোবোৰ প্ৰকাশ পাব আপোনাৰ বাইকৰ নম্বৰ আপোনাৰ গাড়ীৰ নম্বৰ সকলো প্ৰকাশ পাব আনকি আপোনাৰো ফটো উঠিব নিয়ম ভংগ কৰা কোনো চালক সাৰি নাযাব বুলি আৰক্ষীয়ে বৰ্তমান সদৰি কৰিছে এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ এই ফটোকেইখন যে আপুনি দেখিছে এয়া সঁচা ফটো এই যোৱা কেইদিনমানৰ ভিতৰত তেওঁলোকে নিয়ম ভংগ কৰিছিল আৰু সকলোবোৰ প্ৰকাশ পাইছে আৰু আৰক্ষীয়ে পোষ্ট কৰিছে ছ'চিয়েল মিডিয়াত আৰু তেওঁলোকে কৈছে আৰক্ষীয়ে কৈছে যে এইসকল লোকে ট্ৰেফিক আইন ভংগ কৰিছে আৰু এইসকলৰ দৰে আৰু লোক ধৰা পৰিব কাৰণ ক্লোজ চাৰ্কিট কেমেৰা এতিয়া সক্ৰিয় কৰা হৈছে কেৱল টকা দিলেই বাচি যাব তেনেকুৱা নহয় লাইচেন্স আৰু আৰ চি পৰ্যন্ত বাতিল হ'ব যিসকলৰ টকা আছে তেওঁলোকে যদি ভাবিছে যে টকা দিম হাৰি যাম তেনেকুৱা নহয় টকা দিলেই হাৰি নাযাব কাৰণ লাইচেন্স বাতিল হ'ব আৰ চি পৰ্যন্ত বাতিল হ'ব চি চি কেমেৰাত সকলোবোৰ দৃশ্য বন্দী হ'ব কেনেবাকৈ যদি কিবা এটা আপোনাৰ ভুল হৈ গ'ল কিবা এটা যদি আপুনি ৰুলছ এণ্ড ৰেগুলেশ্যনছ ব্ৰেক কৰি দিলে লগে লগে আপুনি আৰক্ষীৰ ৰোখৰ বলি হ'ব লগা হ'ব 10000 টকা পৰ্যন্ত জৰিমনা ভৰিব আপোনালৈ এটা মেছেজ আহিব আৰু সেই টেক্সট মেছেজটোত ই চালান কাটিব আপোনাৰ একাউণ্টত যদি 10000 টকা আছে লগে লগে সেই 10000 টকা ডিডাক্ট হ'ব আৰু যদি আপোনাৰ 10000 টকা নাই কি হ'ব আপোনাৰ মাইনাছ লাগি থাকিব আপোনাৰ একাউণ্টটো যেতিয়াই আপোনাৰ সেই বেংক একাউণ্টলৈ টকা সোমাব তেতিয়াই 10000 টকাটো কাটি লৈ ল'ব সকলো কথা আৰক্ষীয়ে প্ৰকাশ কৰিছে গতিকে নিয়ম ভংগ নকৰিব সকলোৱে সাৱধানতা অৱলম্বন কৰাটো জৰুৰী